মৰি নাভাৰ মৃত্যু বিজেপি শাসনকালত নাৰী নিৰাপদ নহয় কিয় হিমন্ত বিশ্ব শৰ্মাই জবাব লাগে জবাব দিয়ক বিজেপি শাসনকালত নাৰী নিৰাপদ নহয় কিয় হিমন্ত বিশ্ব শৰ্মাই জবাব লাগে জবাব দিয়ক গৃহ মন্ত্ৰালয়ৰ মহিলা আৰক্ষী বিষয়াক নিৰাপত্তা দিব নোৱাৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক বিজেপি শাসনকালত নাৰী নিৰাপদ নহয় কিয় হিমন্ত বিশ্ব শৰ্মাই জবাব লাগে জবাব দিয়ক গৃহ মন্ত্ৰালয়ৰ মহিলা আৰক্ষী বিষয়াক নিৰাপত্তা দিব নোৱাৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক বিজেপি শাসনকালত নাৰী নিৰাপদ নহয় কিয় হিমন্ত বিশ্ব শৰ্মাই জবাব লাগে জবাব দিয়ক গৃহ মন্ত্ৰালয়ৰ মহিলা আৰক্ষী বিষয়াক নিৰাপত্তা দিব নোৱাৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক বিজেপি শাসনকালত নাৰী নিৰাপদ নহয় কিয় হিমন্ত বিশ্ব শৰ্মাই জবাব লাগে জবাব দিয়ক গৃহ মন্ত্ৰালয়ৰ মহিলা আৰক্ষী বিষয়াক নিৰাপত্তা দিব নোৱাৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক বিজেপি শাসনকালত নাৰী নিৰাপদ নহয় কিয় হিমন্ত বিশ্ব শৰ্মাই জবাব লাগে জবাব দিয়ক গৃহ মন্ত্ৰালয়ৰ মহিলা আৰক্ষী বিষয়াক নিৰাপত্তা দিব নোৱাৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক বিজেপি শাসনকালত নাৰী নিৰাপদ নহয় কিয় হিমন্ত বিশ্ব শৰ্মাই জবাব লাগে জবাব দিয়ক গৃহ মন্ত্ৰালয়ৰ মহিলা আৰক্ষী বিষয়াক নিৰাপত্তা দিব নোৱাৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক বিজেপি শাসনকালত নাৰী নিৰাপদ নহয় কিয় হিমন্ত বিশ্ব শৰ্মাই জবাব লাগে জবাব দিয়ক গৃহ মন্ত্ৰালয়ৰ মহিলা আৰক্ষী বিষয়াক নিৰাপত্তা দিব নোৱাৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক বিজেপি শাসনকালত নাৰী নিৰাপদ নহয় কিয় হিমন্ত বিশ্ব শৰ্মাই জবাব লাগে জবাব দিয়ক গৃহ মন্ত্ৰালয়ৰ মহিলা আৰক্ষী বিষয়াক নিৰাপত্তা দিব নোৱাৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক Study BSc Nursing and GNM at Saint Martha Institute of Nursing, Guwahati.